ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰ লেঙেৰী 2 নং গন্ধীয়া পুৰণি গাঁৱৰ এজন কয়দীৰ মৃত্যুৰ পিছতেই নিশা বামুণবাৰী আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি। ন্যায় বিচাৰি বামুণবাৰী আৰক্ষী চকীত উপস্থিত হ'ল স্থানীয় ৰাইজ। 3 দিন পূৰ্বে শৈলজা বৰগোহাঁই নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিছিল বামুণবাৰী আৰক্ষীয়ে। পত্নীয়ে দিয়া এক গোচৰৰ ভিত্তিত বামুণবাৰী আৰক্ষীয়ে নিশা গ্ৰেপ্তাৰ কৰিছিল আৰু দিনৰ ভাগত জেললৈ প্ৰেৰণ কৰিছিল। ইয়াৰ পিছতে বৃহস্পতিবাৰে জামিন লাভ কৰাত যুৱকজনক পৰিয়ালৰ লোকে আনিবলৈ গৈছিল। আশ্চৰ্যজনকভাৱে যুৱকজনক মৃত অৱস্থাত চমজাই দিয়ে কাৰাগাৰ কৰ্তৃপক্ষই। ঘটনাৰ খবৰ পোৱাৰ পিছতেই নিশা বামুণবাৰী আৰক্ষী চকী ঘেৰাও কৰে স্থানীয় ৰাইজে। ঘটনাৰ উচিত বিচাৰৰ দাবী স্থানীয় ৰাইজৰ। ইফালে বামুণবাৰী আৰক্ষীৰ বিৰুদ্ধেও সন্দেহৰ আঙুলি পৰিয়ালৰ লোকৰ। আটকাধীন অৱস্থাত আৰক্ষীয়ে যুৱকজনক গুৰুতৰভাৱে মাৰপিট কৰাৰ অভিযোগ উত্থাপিত হৈছে। মঙলবাৰে পুৱতি নিশা প্ৰায় 3 মান বজাত বোলে আৰক্ষী বিষয়া গ'ল বামুণবাৰী থানাৰ পৰা। যোৱাৰ পিছত দৰ্জাত ঢকিয়ালে, দৰ্জাখন ঢকিওৱাৰ পিছত আগফালে নুসোমাই মানে পাছফালে দি গৈ শৈলজাৰ বৰগোহাঁইক মৃত তেওঁক উলিয়াই লৈ উলিয়াই অনাৰ পিছত থানাত সাজি কৰাৰ পাছত পুলিচ বিষয়াই বোলে হেৰি কৰিলে, মেডিকেল কৰালে, মেডিকেলত নৰ্মেল পালে। তাৰপিছত সিদিনাখন দুপৰীয়ালৈ ডিব্ৰুগড়লৈ চালান দিলে। এতিয়াও তাতো আমি নাজানো কেনেকুৱা কি, কিন্তু যাওঁতে ঠিক আছে বুলি আমাৰ এতিয়া বামুণবাৰী থানা আৰক্ষী বিষয়াই জনাইছে। আজি ভায়েক আৰু ভাই দদায়েকে তেওঁক জামিনৰ কাৰণে গৈছিলে। জামিনৰ কাৰণে যাওঁতেহে তেওঁলোকে ঘৰলৈ ফোন কৰিছে যে শৈলজা মৃত। আটাইতকৈ আমি দুখী যে এজন দুখীয়াই হওক বা যিয়ে নহওক লাগে দিলে আমি মানিছোঁ, কিন্তু তেওঁক আইন আছিলে, আইনৰ ভিতৰত নাৰাখি কিয় তেওঁক মৃত্যুমুখলৈ ঠেলি দিলে, তেওঁক কিয় হত্যা কৰিলে। হত্যা নকৰাকৈতো তেওঁ এনেই মৰা নাই, নিশ্চয় কিবা এটা তাত হৈছে। ইয়াৰ কাৰণে আমাক ন্যায় লাগে। আৰু ল'ৰা ছোৱালীকেইটা আছে, এহাল ছোৱালীজনী 11 বছৰ, ল'ৰাটো 7 বছৰ বয়স হৈছে। এই ল'ৰা ছোৱালীকেইটা কিন্তু আইনে ব্যৱস্থা কৰিব লাগিব। তেওঁলোকে কেনেকৈ প্ৰতিপালন কৰে সেইখিনি কিন্তু তেওঁলোকে সেইটো ব্যৱস্থা কৰিব লাগিব। মই আপোনালোকৰ চেনেলৰ যোগেদি মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে এই ল'ৰা ছোৱালীকেইটা তেওঁলোকে ভাল ধৰণে কেনেধৰণে কি কয় পঢ়াৰ পৰা খোৱালৈকে গোটেই সুদূৰ ভৱিষ্যতটো তেওঁলোকে ব্যৱস্থা ল'ব লাগিব।